আৰু এইটো হৈছে মই বনোৱা প্ল্যান্টাৰ Hello everyone, welcome back to my channel. আপোনালোক সকলোকে মোৰ চেনেলৰ অন্যটা ভিডিঅলৈ স্বাগতম জনাইছো। আশা কৰিছো আপোনালোক সকলো ভালে কুশলে আছে আৰু আমাৰো ভালে। আজি বহু দিনৰ মূৰত এটা ব্লগ লৈ আহিছো আৰু আশা কৰিছো আপোনালোকে ব্লগটো চাই ভাল পাব। তেতিয়াহলে বলক দেৰি নকৰি ব্লগটো ষ্টাৰ্ট কৰো আৰু কি কি দেখাব পাৰো আপোনালোকক চাব থাকি। ডিমকেইটা বইল কৰি হালধি নিমখ ডিমকেইটা বইল কৰি প্ৰথমে ফ্ৰাই কৰি লৈছো আৰু আজি ব্লগটো মই ষ্টাৰ্ট কৰিছো দুপৰীয়া ভাত বনোৱাৰ পৰাই আৰু আজি স্কুল বন্ধ আছে সেয়ে ব্লগ এটা ষ্টাৰ্ট কৰি দিলো। আৰু এইকেইদিন যিমানহে লৰালৰি হৈছে ভিডিঅ' কৰিবলৈ একেবাৰে সময় নোপোৱা হৈছো আৰু আজি এতিয়া মই ডিম কাৰীকণ বনাবলৈ লৈছো একেবাৰে সিম্পলকে বনাম যদিও খাবলৈ কিন্তু খুবেই ভাল হয়। দুটা পিয়াজ মই চপাৰতে দি দিছো আৰু লৰালৰি যেতিয়া হয় চপাৰটো খুব কামত আহে তেতিয়া। আৰু ইয়া কেৰাহীখন পাতি লৈ ইয়াতে মিঠাতেল দিছো আৰু ইয়াত দিছো গোটা জিৰা অকণমান জিৰাকেইটা ফুটি অহাৰ লগে লগে দিছো চপ কৰি ৰখা পিয়াজখিনি অলপ ভাজি লৈছো আৰু লগতে দিছো আদা নহৰু বটা আন্দাজমতে হালধি গুৰি দিছো আৰু জিৰা গুৰি অকণমান দিছো আৰু লগতে দিছো অকণমান কাশ্মীৰী ৰেড চিলি পাউডাৰ অলপ গৰম মছলা আৰু লগতে দিছো সোৱাদ অনুসৰি নিমখ গোটেইখিনি ভালদৰে ভাজি লৈছো আৰু ভাজ কৰাৰ পিছতে দিছো অকণমান গৰম পানী মছলাখিনি লাগি নাযাবৰ কাৰণে এয়া দিছো 2 চামুচ দৈ মছলাখিনি ভালদৰে ভাজ খোৱাৰ পাছত এতিয়া ইয়াতে দিছো ফ্ৰাই কৰি ৰখা ডিমকেইটা প্ৰয়োজন হলে এইখিনি সময়তে আৰু অকণমান গৰম পানী আমি দি দিব পাৰো মই অলপ পানী মিলাই দিলো আৰু এয়া প্ৰায় আমাৰ হৈ গৈছে এয়া দিছো মই ধনিয়া পাত অলপ কেঁচা ধনিয়া পাত আৰু লগতে দিছো কচুৰি মেথি অকণমান হাতেৰে মুহাৰি অকণমান দিছো জাস্ট ফ্লেভাৰটো কাৰণে ডিম কাৰী হৈ গৈছে এতিয়া গেছটো অফ কৰি দিছো প্লেট এখনত নমাই থৈছো আৰু এয়া ডিম কাৰী ৰেডি হৈ গল এতিয়া মই অন্য এটা আইটেম বনাবলৈ লৈছো আৰু এয়া হৈছে কল পছলাখিনি মই উলিয়াই লৈছো আৰু ভালদৰে এনেদৰে কটাৰীখনে কাটি লম মিহি মিহিকে কাটি ললে তেতিয়া বনাবলৈ সহজ হয় আৰু খাবলৈও ভাল লাগে আৰু ইয়া কটাৰ পিছত অকণমান হাতেৰে মুহাৰি চেপি ইয়াৰ পানীখিনি উলিয়াই লৈছো আৰু কল পছলা আমাৰ প্ৰায়ে খোৱা হয় আৰু স্বাস্থ্যৰ কাৰণে ই বহুত বেছি উপকাৰী ইউৰিক এচিডকে আদি কৰি বহু ধৰণৰ বেমাৰৰ কাৰণে ভাল কল পছলা বিভিন্ন ধৰণে বনাই খাব পাৰি আৰু ময়ো অকণমান বেলেগ টাইপত বনাই খাওঁ আৰু আগতেও আপোনালোকৰ লগত শ্বেয়াৰ কৰিছো কল পছলাৰ ৰেচিপি আজি মই একেবাৰে সহজভাৱেই বনাবলৈ লৈছো আৰু তেল গৰম হোৱাৰ লগে লগে দিলো ইয়াতে পিয়াজ কেঁচা জলকীয়া আৰু আন্দাজ অনুসৰি দিছো এতিয়া হালধিৰ গুৰি পিয়াজখিনি ভালদৰে ভাজ খাইছে এয়া মই এটা আলু লৈ লৈছো লগতে সৰু সৰুকে কাটি পছলা আৰু আলু একেলগে এতিয়া দি দিছো গোটেইখিনি ভালদৰে ভাজি লম অকণমান হাই ফ্লেমত এতিয়া দিছো সোৱাদ অনুসৰি নিমখ আৰু ইয়াৰ লগতে দিবলৈ মই লৈছো মচুৰ দাইল অলপ মই তিয়াই ৰাখিছিলো অলপ সময়ৰ কাৰণে আৰু ভালদৰে ধুই মেলি এতিয়া দি দিছো মচুৰ দাইল দিলে ইয়াৰ টেষ্টটো বহুত বেছি ভাল হয় আৰু কল পছলাখিনি অকণমান থুপথুপীয়া টাইপৰ হয় এতিয়া দিছো গৰম পানী আৰু পছলাখিনি যিহেতু সিজুতে টাইম লাগিব আৰু পানীও লাগে অলপ বেছিকে সেইকাৰণে আমি একেবাৰতে গোটেইখিনি পানী সৰহকে পানী নিদি অলপকে পানী দিম এতিয়া ঢাকনখন লগাই দিছো আৰু ঢাকন লগাই আমি মাজে মাজে চেক কৰি থাকিব লাগিব পানীখিনি দৰকাৰ হলে মাজে মাজে অলপ দিব লাগিব যিহেতু দাইলখিনিও সিজিব লাগিব আৰু ইয়া প্ৰায় আমাৰ হৈ গৈছে কল পছলা ধুনীয়াকে সিজিছে দাইলখিনিও গলি গৈছে গেছটো এতিয়া অফ কৰি দিছো আৰু ইহঁতক খাবলৈ ৰেডি কৰি দিম ইয়া ৰেডি এফালে হৈছে ডিম কাৰী হৈছে কল পছলা Open eye, feel the waves cut through me, hypnotized
by the sounds I'm breathing in. Hold tight, chemicals collide. Hold tight. Hello everyone, আমি ভাত পানী খাই বৈ আজৰি হলো আৰু এতিয়া আহিছে ভাইটি আৰু ভাই বোৱাৰী আৰু তাহাঁতৰ কাৰণে কি ৰেডি কৰিছো মই আপোনালোকক অকণমান দেখুৱাইছো ৰব আৰু এফালে লুচি ৰেডি কৰিছো এইফালে কাবেলি বুট আৰু বনাইছো পায়স তিনিফালে তিনটা উঠাই দিছো একদম লৰালৰি আৰু লগতে আছিল অলপ কলদিলৰ ভাজি Bittersweet and I'm walking slow. Sensitive, feel the afterglow. Looking for things that I can't control. Fear from my past cause it always shows. Do I wanna try? Can I let it? আৰু ভাইটিহঁত গ'ল ভাই বোৱাৰীয়ে মোলে লৈ আহিছিলে দুটা মৰম লগা বস্তু মই ভাল পোৱা ৰব আপোনালোকক দেখুৱাইছো তাৰে এয়া হৈছে দুটা মাটিৰ কাপ হোটেল বিলাকত চাহ খাবলৈ দিয়ে যে মাটিৰ কাপ তাই ধুনীয়াকৈ কালাৰ কৰি লৈ আহিছে য়েলো এনেকুৱা নিজে বনাই আনিছে আৰু লগতে আছে এখন প্লেট এইখনো মাটিৰ হয় আৰু প্লেটখনো ইমান ধুনীয়াকৈ তাই ডিজাইন কৰি কালাৰ কৰিছে আৰু নকলে বিশ্বাসেই নহয় সেইখন যে মাটিৰ হয় একদম সিৰামিকৰ নিচিনা লাগে আৰু এয়া একেবাৰে ওচৰৰ পৰা আপোনালোকক অকণমান দেখুৱাই দিছো খুবেই ধুনীয়া আৰু লগতে আনিছে এটা সিৰামিক প্লান্টাৰ এইটো অৱশ্যে কিনা দেই এইটো বনোৱা নহয় এতিয়া আপোনালোকক দেখুৱা মই বনোৱা এটা প্লান্টাৰ এইটো হৈছে মই বনোৱা প্লান্টাৰ ডিসপোজেবল বস্তুৰ পৰা বনাইছো আৰু কিহেৰে বনাইছো কি দি বনাইছো আৰু কেনেদৰে বনাইছো আপোনালোকক দেখুৱাইছো ৰব সাধাৰণতে আমি পেলাই দিয়া বস্তু আকৌ ৰিইউজ কৰিছো এনেদৰে আমি কিছুমান বস্তু পেলাই নিদি ৰিইউজ কৰিব পাৰো ডেকোৰেশন বা বেলেগ পাৰপজতে হওক যদি ইচ্ছা কৰো এতিয়া বলক আপোনালোকক দেখুৱাইছো মই কেনেদৰে প্লান্টাৰটো বনালো এইটো মোৰ এতিয়া এনেকুৱা ধৰণৰ পাৰ্স এটা আছিলে পাৰ্সটোৰ চেণ্ডাল বেয়া হ'ল আৰু পেলাই নিদি থৈ দিছিলো এনেদৰে কিবা এটা DIY বনাম বুলি আৰু এতিয়া ভিতৰৰ কাপোৰটো এৰাই ললো আৰু লগতে এতিয়া সাইডত থকা লাইনিংবোৰ এৰাই দিছো এৰাই মেলি সব হৈ গ'ল বস্তুটো এতিয়া মই লৈছো এটা বিস্কুটৰ কন্টেইনাৰ এইটো বিস্কুটৰ ডিব্বা মানে লগাম কেনেদৰে কৰোঁ আপোনালোকে চাই থাকিব কিন্তু এইটো পুৰা জুখত নহয়গে তথাপিতো মই অলপ কাটি মেলি ঠিকঠাক কৰি লম এইটো এতিয়া কাটি লম আৰু এইটো সাইজত কাটি মেলি ললো এতিয়া ইয়াতে মই পেষ্ট কৰি দিম এনেদৰে ইয়াতে ব্লু গান লগাই প্লেচ কৰিম আৰু এয়া মই গ্লু গানৰ সহায়ত পেষ্ট কৰিম আপোনালোকে ফেব্ৰিকলো লগাব পাৰে আৰু গুটেখিনি যেহেতু কভাৰ নহলেগে সেইকাৰণে মই এটুকুৰা আকৌ এক্সট্ৰাকে কাটি লৈ ইয়াতে জয়েন কৰি দিম Nowadays on the coast of something beautiful. We got pulled into the tide of something real. But somehow I lost you on the way. I assumed you left me behind. Lifeless days and sleepless nights, so tired of it. I can't get you off my mind, can't forget it. Now I know what I got. Ready হৈ গল আৰু ইয়াতে আমি ফ্ৰিলো লগাই দিব পাৰো ৰেডি হৈ গল আৰু ইয়াতে মই ৰাখি দিছো এতিয়া মোৰ মানি প্লান্টটো আৰু এনে ধৰণৰ প্লান্টাৰ্স আমি অনলাইনতো কিনিবলৈ পাওঁ কিন্তু এইবিলাক বহুত বেছি কষ্টলি হয়
মোৰ অৱশ্যে প্ল্যান্টাৰটো ইমান ঠিক হোৱা নাই তথাপি আমি সুন্দৰকৈ বনাব পাৰোঁ এনেদৰে ঘৰতে আৰু মোৰ এই আইডিয়াটো আপোনালোকৰ কেনেকুৱা লাগিলে কমেন্ট কৰি জনাবলৈ নাপাহৰিব ৰেচিপি আৰু প্ল্যান্টাৰৰ সৈতে আজি ভিডিওটো চাই আপোনালোকে কেনেকুৱা পালে কমেন্ট কৰি জনাবলৈ নাপাহৰিব যদি অকনমান হলেও ভাল লাগিলে তেতিয়াহলে এটা লাইক কৰিব আৰু লগতে শেয়াৰ কৰি দিব আৰু নতুন ভিউৱাৰসকলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল বাটনটো প্ৰেছ কৰি অল কৰি দিব তেতিয়া মোৰ আহিব লগা সকলোবোৰ ভিডিওৰ নটিফিকেশন আপোনালোকে আগতীয়াকৈ পাব পুনৰ লগ পাম আকৌ এটা নতুন ব্লগৰ সৈতে আজিলৈ বাই বাই